ৰাজ্যত আকৌ এনকাউণ্টাৰ। অপৰাধীলৈ লক্ষ্য কৰি পুনৰ গৰজি উঠিল অসম আৰক্ষীৰ বন্দুক। বিগত 30 ঘণ্টাত 6টাকৈ এনকাউণ্টাৰ। কাছাৰ গোৱালপাৰাৰ পাছত ধুবুৰী গোলকগঞ্জত গৰজি উঠিল আৰক্ষীৰ বন্দুক। বুধবাৰে নিশা ভাৰত বাংলা সীমান্তত আৰক্ষীৰ গুলীত আহত হয় মোষ্ট ৱান্টেড গো মাফিয়া। পুৱতি নিশা আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰা গো মাফিয়া চিৰাজুল হকক এনকাউণ্টাৰ। গাইখোৱাত চিৰাজুলক লৈ চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে অভিযানৰ সময়তেই আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰোঁতেই গুলীচালনা কৰে আৰক্ষীয়ে। আৰক্ষীৰ গুলীত আহত চিৰাজুলক ধুবুৰী মেডিকেল কলেজ হাস্পতালত ভৰ্তি। উল্লেখ্য যে বিগত 30 ঘণ্টাত হোৱা 6টা এনকাউণ্টাৰত 3 অভিযুক্তৰ মৃত্যু হোৱাৰ লগতে গুলীবিদ্ধ হয় আন 3টা অভিযুক্ত। গোলকগঞ্জৰ পূৰ্বে গোৱালপাৰাত সংঘটিত হৈছিল এনকাউণ্টাৰৰ ঘটনা। গোৱালপাৰাতো আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হয় ব্যৱসায়ী হত্যাৰ 2 অভিযুক্ত। ব্যৱসায়ী অশোক গোৱেলৰ হত্যাৰ অভিযুক্ত জাহিজুল ইছলাম আৰু হাছান আলী আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিল। ইফালে গোলকগঞ্জ গোৱালপাৰাৰ পূৰ্বে কাছাৰত সংঘটিত হৈছিল আন এক এনকাউণ্টাৰ। মঙলবাৰে নিশা কাছাৰ ভুৱন পাহাৰত আৰক্ষীৰ এনকাউণ্টাৰত মৃত্যু হৈছিল 3 মাৰ উগ্ৰপন্থীৰ। ইফালে শিলচৰৰ কাটিগড়া চৌৰঙীত গৰু চুৰিৰ অভিযোগত অভিযুক্ত 2 ড্ৰাগছ সেৱনকাৰীক ৰাইজে গতালে আৰক্ষীক। গৰু চুৰিৰ অভিযোগত অভিযুক্ত শামছুল আলম আৰু জহিৰ আহমেদক উত্তম মধ্যম দি ৰাইজে গতাই দিলে কাটিগড়া আৰক্ষীক। মাৰপিটৰ খবৰ লাভ কৰাৰ পিছতেই ঘটনাস্থলীত কাটিগড়া আৰক্ষী উপস্থিত হৈ দুয়োৰে পৰা উদ্ধাৰ কৰে ড্ৰাগছৰ কণ্টেইনাৰসহ এটা চিৰিঞ্জ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।